ডিব্ৰুগড় ইউনিভাৰ্চিটিত যিহেতু ফৰ্ম ফিল আপ হৈ আছে নতো আপোনালোকে ফৰ্ম ফিলাপ কৰিবলৈ প্ৰথমতে আপুনি ক্ৰমত নকৰিব আপোনালোকে মজিলা ফায়াৰফক্সটো ইনষ্টল কৰি ল'ব ব্ৰাউজাৰটো তাৰপৰা ইয়াত ছাৰ্চ কৰিব ডিব্ৰু ডট অনলাইন বুলি মাৰি দিব তাৰপৰা ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ অফিচিয়েল চাইটটো খোল খাই যাব আৰু ইয়াত আপোনালোকে অপশ্যন কেইটামান পাই যাব আপোনালোকে প্ৰথমতে ডেস্কটপ ছাইট কৰি ল'ব মই যিহেতু মোবাইলত কৰি দেখুৱাইছোঁ কাৰণ বহুত ষ্টুডেণ্টৰ ডেস্কটপ পি চি একো নাই ন তোৰ মোবাইলতে গোটেইখিনি কৰে তোৰ মোবাইলত কৰে সেয়েহে মই মোবাইলত দেখুৱাই দিছোঁ আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাব আৰু প্ৰথমতে যোনটো অপশ্যন আহিব অনলাইন এইটো তাত ক্লিক কৰি দিব আৰু ইয়াত কিছুমান ডিটেইল পাই যাব আপোনালোকে এইখিনি পঢ়ি পঢ়িম বুলি ক'লে পঢ়িব পাৰে তাৰপৰা আপোনালোকে জুম কৰিব জুম কৰাৰ পিছত আপোনালোকে ইয়াত এণ্টাৰ বুলি অপশ্যন এটা পাই যাব তাত ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকৰ লগ ইন কৰিবলৈ অপশ্যন এটা আহিব আপোনালোকে লগ ইন কৰিবলৈ আপোনালোকৰ এটা ইমেইল আইডি থাকিব লাগিব তো আপোনালোকে সেই ইমেইল আইডিটোৰ যোগেদি আপোনালোকে লগ ইন কৰি ল'ব লগ ইন কৰাৰ পাছত আপোনালোকে এনেকুৱা এটা এণ্টাৰফ্ৰেছ দেখিবলৈ পাব চাৰিটা অপশ্যন পাব আপোনালোকে জুম কৰি চাই ল'ব পাৰে কি কি অপশ্যন পাব আপোনালোকে প্ৰথমটোত চিলেক্ট কৰিব ৰেগুলাৰ কম্পাৰ্টমেণ্টেল বেকলগ একজামিনেশ্যন বুলি পাব তাত আপোনালোকে এপ্লাই বুলি অপশ্যন এটা পাব তাত ক্লিক কৰিব লাগিব তাত ক্লিক কৰি দিব তাৰপৰা আপোনালোকে দুটা অপশ্যন পাই যাব প্ৰগ্ৰেম প্ৰ'গ্ৰাম টাইপ তাৰপৰা প্ৰগ্ৰেম নেম ঠিক আছে আপোনালোকে প্ৰগ্ৰেম টাইপটো আণ্ডাৰ গ্ৰেজুৱেট বুলি মাৰি দিব তাৰপৰা প্ৰগ্ৰেম নেমটো বি এ বি এ হয়নে আপুনি বি কম হয়নে কি হয় আপোনালোকে সেইটো চিলেক্ট কৰি ল'ব আপোনাৰ মতে তাৰপৰা তাত কৰাৰ পিছত আপোনালোকে এক্সাম টাইটেলটো চিলেক্ট কৰিব লাগিব আপোনালোকৰ কোনটো এক্সামৰ বাবে আপোনালোকে হেৰি কৰিছে ফৰ্ম ফিলাপ কৰিছে সেইটো আপুনি চিলেক্ট কৰি ল'ব ইয়াত ছটা অপশ্যন দেখিবলৈ পাব আপোনাৰ কোনটো হয় পাঁচটা অপশ্যন দেখিবলৈ পাব আপোনাৰ কোনটো হয় এইটো আপুনি চিলেক্ট কৰি ল'ব ঠিক আছে তাৰপিছত ইয়াত আপুনি চিলেক্ট কৰি ল'ব লাগিব আপুনি কোনটো চেমৰ হয় আপুনি সেইটো চিলেক্ট কৰি ল'ব তাৰপৰা ৰেজিষ্ট্ৰেশ্যন নম্বৰটো আপুনি দিব লাগিব আপুনি ডকুমেণ্টখিনি আপোনালোকে প্ৰথমতে গোটাই ল'ব যাতে আপোনালোকৰ দেৰি নহয় প্ৰথমতে গোটাই ল'ব তাৰপৰা আপোনালোকে ফৰ্ম ফিল আপ কৰিবলৈ বহিব ঠিক আছে ত' আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো দি দিব এটা এটাকৈ ভাল ধৰণে দিব যাতে আপোনালোকৰ কোনো ধৰণৰ প্ৰব্লেম নহয় আৰু ভুল নহয় ঠিক আছে আৰু ইয়াত কনফাৰ্ম কৰিবলৈ আকৌ এবাৰ লিখিব লাগিব আকৌ এবাৰ দিয়াৰ পাছত আপোনালোকৰ নামটো মেনচন কৰি দিব যিহেতু তেওঁলোকে গম পাই যাব আপুনি কোন হয় আপোনাৰ নামটো তলত মেনচন কৰি দিব আৰু আপোনাৰ ছেমেষ্টাৰটো চিলেক্ট হৈ যাব আৰু ছাইডত আপোনালোকে আৰু ডিটেইলছ কিছুমান পাই যাব সেইটো আপোনালোকে জুম কৰি চাব পাৰে আৰু সেইটো আপুনি ডিলেট ছেভ কৰিব পাৰে আপোনাৰ এক্সামৰ ডিটেইলখিনি তাৰপৰা নেক্সট অপশ্যনত ক্লিক কৰিব আৰু ইয়াত ভেৰিফাইৰ বাবে আপুনি অ'কে কৰিব লাগিব পকে কৰাৰ পাছত আপোনালোকৰ বেলেগ এটা ষ্টেপলৈ আহি যাব ফাৰ্ষ্ট ষ্টেপ তিনিটা ষ্টেপ আছে আপোনালোকৰ ফাৰ্ষ্ট ষ্টেপত আপোনালোকৰ ডিটেইলখিনি দিব লাগিব আপোনাৰ দেউতাৰ নামটো দিব লাগিব প্ৰথমতে দেউতাৰ নাম আপোনালোকে গোটেইখিনি কেপিটেল লেটাৰ লিখিব যাতে আপোনালোকৰ লিখিবলৈ ভাল লাগে আৰু ভাল হয় কাৰণ ফৰ্ম ফিল আপ কৰিলে কেপিটেল লেটাৰতে দি দিয়া ভাল হয় ন ত' তাৰপিছত আপোনালোকে মাদাৰ্ছ নেমটো দি দিব মাডাৰ্ছ নেমৰ পাছত আহি গ'ল আপোনালোকৰ ডেট অফ বাৰ্থ দিবলৈ অপশ্যন এটা আহি যাব তাত ক্লিক কৰিব আৰু আপোনালোকৰ ডেট অফ বাৰ্থটো দি দিব আৰু ইয়াত নেক্সট অপশ্যন আহি গৈছে আপোনাৰ এড্ৰেছ দিবলৈ এড্ৰেছৰ দুবাৰ দিব লাগিব দুটা অপশ্যন আছে এড্ৰেছ ওৱান এড্ৰেছ টু তো আপোনালোকে এড্ৰেছখিনি দি দিব আপুনি ভিলেজৰ হয় নে চহৰৰ হয় কোনটো হয় আপুনি দি দিব আপোনালোকে খৰধৰ নকৰিব লাহে ধীৰে কৰিব কাৰণ ভুল হৈ যাব পাৰে ন ভিডিঅ'টো শেষলৈকে চাব যাতে আপোনালোকৰ কোনো ধৰণৰ প্ৰব্লেম নহয় মই পে'মেণ্ট কৰালৈকে দেখুৱাই দিমতো ভিডিঅ'টো চাব ঠিক আছে ত' ফ্ৰেণ্ডছ ইয়াত প্ৰথম এড্ৰেছটো মই দি দিছোঁ তাৰপৰা নেক্সট কনফাৰ্ম কৰিবলৈ আৰু এবাৰ এড্ৰেছটো দি দিছোঁ আৰু ইয়াত আহি গৈছে এইবাৰ প'ষ্ট অফিচ বুলি প'ষ্ট অফিচটো দি দিছোঁ আৰু নেক্সট আহিব ডিষ্ট্ৰিক্ট চিলেক্ট কৰিবলৈ ডিষ্ট্ৰিক্টটো আপোনাৰ দি দিব কোনটো ডিষ্ট্ৰিকৰ আপুনি হয় তাৰপাছতে আহি যাব পিন নাম্বাৰ দিবলৈ আপোনাৰ পিন নাম্বাৰটো দি দিব পিন নাম্বাৰৰ পিছতে আপোনাৰ পুলিচ ষ্টেচনটো দি দিব আপোনাৰ পুলিচ ষ্টেচন যোনটো হয় আপুনি দি দিব মই গোলাঘাট পৰাতো মই গোলাঘাট দি দিছোঁ তাৰপৰা ষ্টেট দি দিব ষ্টেট দিয়াৰ পাছত আপোনালোকৰ ইমেইল এড্ৰেছটো আৰু আপোনাৰ ফোন নাম্বাৰটো অট'মেটিক চিলেক্ট হৈ যাব সেইখিনি আপোনালোকে এক্সট্ৰাকৈ দিব নালাগে আপোনালোকে স্ক্ৰীণশ্বট মাৰ্ক বুলি ক'লে মাৰি থ'ব পাৰে আৰু ইয়াত নেক্সট নেক্সট বুলি অপশ্যন এটা পাই যাব তাত ক্লিক কৰিব আৰু পেজটো অলপ দেৰি লুডিং হ'ব তাৰপৰা অ'পেন হৈ যাব ঠিক আছে আৰু নেক্সট নেক্সট অপশ্যনত আপোনালোকে ফটো দিব লাগিব আপোনালোকৰ পাছপৰ্ট ফটো আৰু ফটোটোৰ আপোনাৰ বেকগ্ৰাউণ্ডটো বগা দিব কাৰণ ইয়াত মেনচন কৰি দিয়া আছে যে বগা বেকগ্ৰাউণ্ড দিব লাগে ঠিক আছে আৰু আপোনালোকৰ চিগনেচাৰটো দি দিব আৰু যদি আপোনালোকে চাইজ ফটো চাইজ আপোনালোকে কমাব নেজানে এম বিৰ পৰা কে বি বনাব নেজানে তো মই ভিডিঅ' এটা বনাই দিম এক্সট্ৰাকৈ আপোনালোকে সেইটো চাই ল'ব কৰাৰ পিছত আপোনালোকৰ এনেকুৱা হৈ যাব আপোনালোকৰ হৈ গৈছে হৈ যোৱাৰ পাছত এতিয়া আপোনালোকৰ ফৰ্মটো ইয়াত ওলাই যাব এতিয়া মই পে'মেণ্ট কৰাটো দেখুৱাই দিছোঁ কেনেকৈ আপোনালোকে পে'মেণ্ট কৰিব পাৰিব আৰু এটা কথা আপোনালোকৰ যেতিয়া এইটো প্ৰথম ষ্টেপটো হৈ যাব ন তাৰপিছত আপোনালোকে কলেজলৈ যাব আৰু কলেজত আপোনালোকে ভেৰিফাই কৰিব লাগিব প্ৰথমতে ভেৰিফাই কৰিবলৈ আপোনালোকৰ কেইটকামান ল'ব সেইটো দি দিব তাৰপৰা ভেৰিফাই কলেজৰ ফালেদি কৰি দিব তাৰপৰা পে'মেণ্টৰ অপচন আহি যাব আপোনালোকৰ পে' কৰিবলৈ পে' কৰাৰ পাছত এনেকুৱা এটা এণ্টাৰফেচ দেখিবলৈ পাব ইয়াত আপোনাৰ কাৰ্ড কাৰ্ডটো কি কাৰ্ড হয় আপোনাৰ ক্ৰেডিট কাৰ্ড নে ডেবিট কাৰ্ড সেইটো আপুনি চিলেক্ট কৰি ল'ব আৰু নাম্বাৰটো দি দিব ঠিক আছে ক্ৰেডিট কাৰ্ডৰ নাম্বাৰটো দি দিব আপোনাৰ এক্সপায়াৰী ডেটৰ আপোনাৰ মন্থটো প্ৰথম চিলেক্ট কৰিব তাৰপৰা ইয়েৰটো আপুনি চিলেক্ট কৰি ল'ব আপোনাৰ চি ভি চি বা চি ভি ভি ক'ডটো আপুনি দি দিব ঠিক আছে সিবিসি ভি বা সি কোড কি কয় আপোনালোকে যদি নাজানে মানে কে দিছো আপোনালোকৰ কার্ড থাকে ন পিছফালে এটা তিনিটা সংখ্যা থাকে হেখিনি হয় ঠিক আছে তারপর কার্ড কাৰ নামত আছে এই লিখি দিব আৰু তাত ক্লিক কৰি লব ঠিক আছে তাৰপৰা আপোনালোকৰ ৰেজিষ্টাৰ মোবাইল নাম্বাৰত অ' টি পি এটা আহিব সেই অ'টিপিটো ক্লিক কৰিব আৰু চাই ল'ব আৰু অ' টি পিটো লিখি দিব ঠিক আছে অ' টি পিটো মৰাৰ পিছত আপোনালোকে মেক পে'মেণ্ট বুলি পাই যাব তাত এবাৰ ক্লিক কৰি দিব আৰু আপোনাৰ পে'মেণ্ট হৈ যাব আৰু যদি পে'মেণ্ট কৰাত কিবা অসুবিধা পায় তো মোক কমেণ্ট কৰি জনাব এয়া দিছে মোৰ হৈ গৈছে মই এইটো এনেই হ'লেও স্ক্ৰীণশ্বট এটা মাৰি থৈ দিছোঁ সেয়া হৈ যোৱাৰ পাছত গোটেইখিনি ৰাইট চিন দেখুৱাই দিছে মানেই এনেকুৱাকৈ আপোনালোকে কৰিব পাৰিব ইয়াত আপোনালোকে পিছ কৰাৰ পাছতো আপুনি ডাইৰেক্ট পাছতো মানে প্ৰিণ্ট কৰিব পাৰিব অপশ্যন এটা পাই যাব ডাউনলোড বুলি ত' ফ্ৰেণ্ডছ আজিলৈ মানেই যদি ভিডিঅ'টো চাই ভাল লাগিল ত' ভিডিঅ'টো লাইক কৰিব নাপাৰিব চেনেলত যদি নতুনকৈ আছে তো চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ জয়কম